আপনি নিশ্চয় জানে, যোৱা 1 বছৰৰ পৰা লিগেচি ডাটাটো বন্ধ হৈ আছিল, অকল অফিচতে হৈছে। এতিয়া আমি মোবাইলেৰে কেনেকৈ লিগেচি ডাটাটো ওলাই ল'ব পাৰিম সকলো ঠাইতে সকলো সময়তে? মই ইন টাচ, আপুনি চাই আছে হাচিংমাৰী টিউটৰিয়েল এছামিছ। আহক চাই লওঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাৰ ওচৰত এটা সৰু ৰিকুৱেষ্ট কৰিছোঁ। আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰক, আৰু যদি আপুনি ছাবস্ক্ৰাইব কৰি ৰাখিছে তেনেহ'লে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰথমতে আপোনাক যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব। মই ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰিছোঁ। ইয়াতে চাৰ্চ বাৰত আপোনাক চাৰ্চ কৰিব লাগিব NRC আসাম ডট NIC ডট ইন বুলি চাৰ্চ কৰি দিব লাগিব। মই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংকটো দি দিম। এনেকুৱা এটা ইণ্টাৰফেচ আহিব আপোনাৰ সন্মুখত। আপুনি ইয়াতে ক্লিক কৰিব লাগিব গো টু NRC অফিচিয়েল ৱেবচাইট। ক্লিক কৰি দিলে আপুনি, ক্লিক কৰাৰ পিছত এনেকুৱা এটা আন এটা ইণ্টাৰফেচ আহিব আপোনাৰ ওচৰত। আপুনি দেখিব পাৰিছে লিগেচি ডাটা চাৰ্চ কমপ্লিট NRC লাইভ নাও, এনেকুৱা আহিব আপোনাৰ ওচৰত। আপুনি ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। প্ৰথমতে আপুনি ভাষা ছিলেক্ট কৰি ল'ব পাৰিব। ওপৰত ইংলিছ, অসমীয়া, বাংলা এনেকুৱা ছিলেক্ট কৰিব পাৰিব আপুনি। মই আপোনাক শ্বৰ্টকাট দেখুৱাম, সেয়ে মই ভিলেজ লিষ্টেৰে দেখুৱাম। আপুনি ইমেজ আইডিৰে চাৰ্চ কৰিব পাৰে, ভিলেজ ইমেজ চাৰ্চ কৰিব পাৰে। মই ভিলেজ লিষ্ট ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে আপোনাক ছিলেক্ট কৰিব লাগিব আপোনাৰ ডিষ্ট্ৰিক্টটো। যিবিলাক নতুন ডিষ্ট্ৰিক্ট হৈছে সেইবিলাক নাহে, নতুনটোৰ যিটো পুৰণা ডিষ্ট্ৰিক্ট আছে সেইবিলাক হ'ব। মোৰ চাউথ শালমৰা, আগতে ধুবুৰী আছিল, সেয়ে মই ধুবুৰী ছিলেক্ট কৰি দিলোঁ। ছিলেক্ট কৰাৰ পিছত ইয়াতে আপোনাক ক্লিক কৰিব লাগিব ভিলেজ লিষ্ট। মই ক্লিক কৰি দিলোঁ। চাৰ্চ হৈ আছে ভিলেজবিলাক। নেটৱৰ্কৰ অলপ প্ৰব্লেম আছে, সেইকাৰণে দেৰি হৈ আছে, আহি যাব আৰু। এনেকুৱা এটা ইণ্টাৰফেচ আহিব ভিলেজৰ, আপুনি দেখিব পাৰিছে এনেকুৱা বহুত ভিলেজৰ নাম আছে। আপুনি কেনেকৈ আপোনাৰ ভিলেজটো ইয়াৰ পৰা ওলাব সোনকালে, ইয়াৰ কাৰণে আপোনাক ওপৰত 3টা ডট দেখিব পাৰিছে, ইয়াতে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনাক ক্লিক কৰিব লাগিব ফাইণ্ড ইন পেজ। আপুনি ক্লিক কৰি দিলে, ক্লিক কৰাৰ পিছত আপোনাৰ ভিলেজটো চাৰ্চ কৰিব। মোৰ ভিলেজ পাইকৰ কান্দি হয়, মই পাইকৰ কান্দি লিখি দিম। পাইকৰ কান্দি লিখাৰ কাৰণে সাজু হওঁতেই আহি গৈছে মোৰ ওচৰত। আপুনি দেখিব পাৰিছে পাইকৰ কান্দি 420, ইয়াতে মই ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত ইয়াতে ক্লিক কৰিব লাগিব ভিউ ছিলেক্টেড ভিলেজ ডাটা, ইয়াতে ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত এনেকুৱা আহি যাব। ইয়াতেও আকৌ বহুত নাম আছে, আপুনি ইয়াতে নামবিলাকো বিচাৰিব পাৰে আৰু আগৰ নিচিনা ফাইণ্ড ইন পেজতো গৈ বিচাৰিব পাৰে। মই এটা নাম বিচাৰি ল'ম। আপুনি দেখিব পাৰিছে ইয়াছিন শেখ, দেউতাকৰ নাম ইয়াতে আছে ৰহিম বক্স। এইটোৰ মই ভিউত ক্লিক কৰি দিম। ক'ত গ'ল? আকৌ চাৰ্চ কৰিব লাগিব, মোৰ হেৰাই গৈছে।
আহি গৈছে। আপুনি দেখিব পাৰিছে ইয়াতে আপোনাক ক্লিক কৰিব লাগিব ভিউ। আগতে ইয়াতে ক্লিক কৰি ল'ব, তাৰপিছত এইটো লাইনতে আপুনি ভিউ দেখিব পাৰিছে, ইয়াতে ভিউ ক্লিক কৰি দিব। এনেকুৱা এটা ইণ্টাৰফেচ আহিব আপোনাৰ ওচৰত। এইটোৱে হয় NRC 1951। আপুনি এতিয়া NRCটো কেনেকৈ ডাউনলোড কৰিব, ডাউনলোড লিগেচি ডাটা এনেকুৱা বুলি লিখা আছে PDFত, আপুনি ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেকুৱা আহি যাব, আপুনি ডাউনলোডত দিয়াৰ পিছত এনেকুৱা, এইটোৱে হয় 1951ৰ NRC লিগেচি ডাটা বুলিও কয়। আৰু আপুনি যদি ইমেজ আইডি বিচাৰে তেনেহ'লে আপুনি শ্ব' ইমেজ এণ্ড নিয়াৰ বাই ডাটা ইয়াতে ক্লিক কৰি দিব, তেনেহ'লে ইয়াৰ ইমেজ আইডিটো আহি যাব। আপুনি দেখিব পাৰিছে ইমেজ আইডিটো, এইটোৱেই হয় ইমেজ আইডি। এইটো আপুনি PDFত ডাউনলোড কৰি ল'ব পাৰে। মোৰ ভিডিঅ'টো এইখিনিয়েই। ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে এটা লাইক কৰিব, এটা কমেণ্ট কৰিব, লগতে ছাবস্ক্রাইব কৰি বেল বটনটো দবাই দিব মোৰ ভিডিঅ'বিলাকৰ নটিফিকেশ্যন সকলোৰে আগত পোৱাৰ কাৰণে। ভিডিঅ'টো দেখাৰ বাবে ধন্যবাদ।